নমস্কাৰ তোমালোকক আজি মই কম্পাউণ্ড মাইক্ৰস্কোপে একচুৱেলি কেনেকৈ ইমেজ ফৰ্ম কৰে সেই বস্তুটো দেখাম দেই কম্পাউণ্ড মাইক্ৰস্কোপ বুলি কওঁতে তোমালোকক চিম্পল মাইক্ৰস্কোপ ইয়াৰ আগৰ ভিডিঅ'টোত মই দেখাইছিলোঁ কম্পাউণ্ড মাইক্ৰস্কোপ বুলি ক'লে তাত দুখন লেন্স থাকিব ঠিক আছে এতিয়া দুখন লেন্স তোমালোকৰ মুখৰ আগত আছে তোমালোকে মই ৰে ডায়াগ্ৰামটো ড্ৰ কৰি থৈছোঁ তো তোমালোকে প্ৰিন্সিপাল এক্সিছ ড্ৰ কৰিবা এখন লেন্স এই লেন্সখনক আমাৰ নামটো দিয়া হয় অবজেক্টিভ লেন্স ঠিক আছে এখন হৈছে অবজেক্টিভ লেন্স আৰু এইখনক আইপিছ লেন্স বুলি কয় আইপিছ লেন্স তাৰমানে একচুৱেলি এখন চকুৰ ফালে থাকে এখন লেন্স আৰু এইফালে তোমাৰ অবজেক্টটোৰ ফালে থাকে এতিয়া তোমালোকে ফাৰ্ষ্ট এনেকৈ ৰে ডায়াগ্ৰামটো ড্ৰ কৰি ল'বা এইবোৰ যে যিবোৰ ৰে ড্ৰ কৰা আছে এইবোৰ মই এতিয়া কৰি দেখাম প্ৰথমতে এখন লেন্স ড্ৰ কৰিলা অবজেক্টিভ লেন্স তাৰমানে অবজেক্টৰ ফালে থাকিব লাগিব এতিয়া কথাটো হ'ল কি আমি এই লেন্সখনৰ এইটো অপটিকেল চেণ্টাৰ বুলি ধৰিলোঁ O1 বুলি ক'লোঁ ঠিক আছে এখন যিখন লেন্স এখন কনভাৰ্জিং লেন্স হয়নে নহয় এতিয়া মই F2 ইয়াত ৰাখিলোঁ আৰু যিমান দূৰ O পৰা F লৈকে ডিষ্টেঞ্চ থাকিব F2 এইফালে থাকিব লাগিব ন সমান ডিষ্টেঞ্চত থাকিব লাগিব F এইটো আৰু অকণমান ওচৰলৈ চপাই দিব লাগিব এইটো আৰু অকণমান ওচৰ তোমালোকে একদম ধুনীয়াকৈ কামখিনি কৰিব লাগিব এইখন মই আৰু অকণমান ওচৰলৈ চপাম কেলৈ কাৰণ ইয়াৰ পৰা ইয়ালৈ যিটো ডিষ্টেঞ্চ ইয়াৰ পৰা ইয়ালৈ ছেইম ডিষ্টেঞ্চ হ'ব লাগিব তো এইটো হ'ল ফ'কাছ ঠিক আছে এতিয়া মই অবজেক্টটো ক'ত ৰাখিছোঁ যোৱা যিখন অবজেক্টিভ লেন্স সেই অবজেক্টিভ লেন্সখনৰ ফালে যিটো অবজেক্ট থাকিব সেই অবজেক্টটো ক'ত থাকিব লাগিব এফৰ বাহিৰত আৰু অ' আৰু এফৰ বাহিৰত থাকিব লাগিব মানে অপটিকেল চেণ্টাৰ আৰু ফ'কাছৰ বাহিৰত অবজেক্টটো ৰাখিব লাগিব ধৰা এইটো এটা অবজেক্ট চিম্পল কথা যে আমি অবজেক্টিভ লেন্সখন আঁকিলোঁ অবজেক্টিভ লেন্সখনৰ পৰা কিমান দূৰত অবজেক্ট ৰাখিম অ' আৰু এফৰ মাজত নাৰাখোঁ এফৰ বাহিৰত আৰু ইনফিনিটিৰ মাজত তেতিয়াহ'লে আমি দুটা ৰে ডায়াগ্ৰাম কনচিডাৰ কৰিলোঁ এইটো এটা ফাৰ্ষ্ট ৰে এইটো ৰে কেনি যাব ফ'কাছৰ মাজে যাব ঠিক আছে এই লেন্সখনৰ কাৰণে এইটো ফ'কাছ এইফালে আছে জানা এইখিনি আৰু নেক্সট কথাটো হ'ল এটা মই অপটিকেল চেণ্টাৰ মাজেৰে পাছ কৰিছোঁ তো এইটো অপটিকেল চেণ্টাৰ মাজেৰে পাছ হ'লে চিধা যাব কোনো ডেভিয়েশ্যন নহয় গৈ পেলাই এই দুটা ৰে ক'ত লগ লাগিছে এই পইণ্টটোত লগ লাগিছে হয়নে এতিয়া এই পইণ্টটোত তেতিয়াহ'লে মই যদি এইটো এ আৰু এইটো বি দিওঁ তেতিয়াহ'লে এইটো হ'ব কি এইটো হৈ যাব A ডেছ বি ডেছ এই ইমেজটো কোনে ফৰ্ম কৰিছে এইটো কি হট প্ৰতিবিম্ব এইটো ৰিয়েল ইমেজ হয়নে নহয় ডেফিনেটলি এইটো ৰিয়েল ইমেজ হয় কাৰণ কেলৈ এইখন হৈছে কনভাৰ্জিং লেন্স আৰু অ' আৰু এফৰ মাজত থাকিলেহে ইয়াৰ অনলি ভাৰ্চুৱেল ইমেজ ফৰ্ম হয় যিটো লাষ্ট ক্লাছত কৈছিলোঁ হয়নে তাৰ বাহিৰে আমি এফৰ বাহিৰত য'তেই নাৰাখোঁ এইটো ৰিয়েল ইমেজ ফৰ্ম হ'ব গতিকে এইটো ৰিয়েল ইমেজ ফৰ্ম হৈছে এতিয়া কথাটো হ'ল কি এটা সৰু বস্তু কম্পাউণ্ড মাইক্ৰস্কোপে কি কৰে বহুত বেছি ক্লিয়াৰ এটা ডাঙৰ ব্ৰাইট ইমেজ পাবৰ কাৰণে আমি কম্পাউণ্ড মাইক্ৰস্কোপ ইউজ কৰোঁ হয়নে তো এইটোতকৈ এইটো বহুত বেছি ডাঙৰ নহয় বস্তুটো হয়নে এইটো অবজেক্ট আৰু এইটো ইমেজ বহুত বেছি ডাঙৰ হোৱা নাই গতিকে ইয়াক আৰু ডাঙৰ কৰিব লাগিব গতিকে আৰু ডাঙৰ কৰিবৰ কাৰণে আমি কি কৰিম আৰু এখন লেন্স ইউজ কৰিম গতিকে ছেকেণ্ড লেন্সখন মই ছেকেণ্ড লেন্সখনৰ এইটো হৈছে অপটিকেল চেণ্টাৰ O2 আৰু এতিয়া কথাটো হ'ল ছেকেণ্ড লেন্সখন ডাঙৰেই হয় ঠিক আছে যিখন আইপিছ লেন্স সেইখন চকুৰ ফালে থাকে সেইখন ডাঙৰ হয় আৰু ইয়াৰ ফ'কাছটো ধৰি লৈছোঁ মই এইটো নাম দি দিলোঁ F1 বুলি দি দিলোঁ ঠিক আছে আৰু এইফালে ছেইম ডিষ্টেঞ্চত মই এইটো F1 দিছোঁ দেই কাৰণ ইয়াত F দিছোঁ গতিকে এইখনৰ কাৰণে F1 আৰু F1 দিছোঁ একো প্ৰব্লেম নাই সেইটো কাৰণে এতিয়া কথাটো হ'ল কি চাবা দেই এতিয়া কথাটো হ'ল এনেকুৱা এই যিটো ইমেজ ফৰ্ম হৈছে ফাৰ্ষ্ট লেন্সখনে চিম্পল কথা ফাৰ্ষ্ট লেন্সখনে যিটো ইমেজ ফৰ্ম কৰিছে এইটো কোৱা নাছিলে জানো ফাৰ্ষ্ট লেন্সখনে যিটো ইমেজ ফৰ্ম কৰিছে A ডেছ বি ডেছ সেই A ডেছ বি ডেছটো এইবাৰ আইপিছ লেন্সখনৰ কাৰণে অবজেক্ট আমি বুলি ধৰা হ'ব তাৰমানে কি হ'ল A ডেছ বি ডেছ যিটো ইমেজ ফৰ্ম হৈছে এই ইমেজটোৱে ছেকেণ্ড লেন্সখনৰ কাৰণে অবজেক্টৰ কাম কৰিব যদি অবজেক্টৰ কাম কৰে তেতিয়াহ'লে আমি দুটাৰে কনচিডাৰ কৰিম এটাৰে ধৰা এইটো গ'ল হয়নে এইটো কি এডাল প্ৰিন্সিপাল এক্সিছ আৰু প্ৰিন্সিপাল এক্সিছৰ পেৰেলেল ৰে তে কেনি পাৰ হ'ব যাব ফ'কাছৰ মাজেৰে হ'ল ফ'কাছৰ মাজেৰে গ'ল ছেকেণ্ড আমি অপটিকেল চেণ্টাৰ মাজেৰে পাছ কৰিছোঁ এইটোৰে অপটিকেল চেণ্টাৰ মাজেৰে পাছ কৰিছোঁ এতিয়া আমি চোৱা যেতিয়া তোমাক লাষ্ট ক্লাছত কৈছিলোঁ যে কনভাৰ্জিং লেন্সখনৰ যদি এফ আৰু অ'ৰ মাজত যিকোনো এটা অবজেক্ট ৰাখোঁ সেইটো কি হয় সেইটোতো ভাৰ্চুৱেল ইমেজ ফৰ্ম হয় এতিয়া ভাৰ্চুৱেল ইমেজ ইয়াত ক'ত ফৰ্ম হ'ব আমি এইটো পিছফালে টানি দিলোঁ আহি পেলাই এই বিন্দুটোত এই পইণ্টটোত সিহঁতি জইন হৈছে গতিকে এই পইণ্টটো হ'ব এইটো কি বি মই ডাবুল ডেছ বুলি ক'লোঁ এইটো বি ডেছ আছিলে তো এইটো বি ডাবুল ডেছ আৰু ইয়াৰ পৰা আমি এডাল পাৰ্পেণ্ডিকুলাৰ লাইন ড্ৰ কৰিম পাৰ্পেণ্ডিকুলাৰ হোৱা নাই আৰু এডাল পাৰ্পেণ্ডিকুলাৰ ড্ৰ কৰিব লাগিব দেই
একে হৈছে হ'ব বাৰু তোমালোকে পাৰপেণ্ডিকুলাৰ ড্ৰ কৰিবা এই পাৰপেণ্ডিকুলাৰ যিডাল লাইন এডাল পাৰপেণ্ডিকুলাৰ যিটো আমি লাইন ড্ৰ কৰিম এতিয়া এই ইয়াতে হ'ব কি এইটো হ'ব এইটো বি ডেছ আৰু এইটো হ'ব কি এ ডাবল ডেছ এতিয়া কথাটো হ'ল কি একদম চিম্পলকৈ ক'ব গ'লে যিটো এ বি আছিলে অবজেক্ট এ বি অবজেক্টটো প্ৰথম এইখন লেন্সে কি কৰিলে এ ডেছ বি ডেছ এটা ৰিয়েল ইমেজ ফৰ্ম কৰিলে এতিয়া এই ৰিয়েল ইমেজটো আমি ছেকেণ্ড লেন্সখনৰ এনেকুৱাকৈ বহাই দিলোঁ লেন্সখন এই ছেকেণ্ড লেন্সখন আমি এডজাষ্ট কৰিব পাৰোঁ মানে এই যিখন লেন্স এইখন তুমি আগপিছ কৰিব পাৰা কম্পাউণ্ড মাইক্ৰস্কোপ যদি প্ৰেক্টিকেল দেখিছা এইখন তোমালোকে আগপিছ কৰি থাকিব পাৰা আগপিছ কৰিলে এনেকুৱাকৈ আমি ৰাখিলোঁ যাতে এই যিটো ইমেজ ফৰ্ম হৈছে এইটো F1 আৰু O2 তাৰমানে এই লেন্সখনৰ ফ'কাছ আৰু অপটিকেল চেণ্টাৰ মাজত ৰাখি দিলোঁ তো ৰাখি দিয়াৰ কাৰণে এনেকুৱা এটা ভাৰ্চুৱেল ডাঙৰ ইমেজ কাৰণ এইটো F আৰু O মাজত ৰাখিলে ভাৰ্চুৱেল ইমেজ হয় আৰু বহুত ডাঙৰ ইমেজ হয় এটা ডাঙৰ ইমেজ ফৰ্ম হৈছে ক'ত এ ডেছ বি ডেছ আৰু এইফালে একেফালে ফৰ্ম হৈছে আৰু আমি এডজাষ্ট কেলৈ কৰি ৰাখিম কাৰণ ব্লাৰ দেখি যাব পাৰোঁ আমাৰ চকুৰ পৰা এইখন লেন্সৰ ডিষ্টেঞ্চ ইমেজটো ডিষ্টেঞ্চ কিমান থাকিব লাগে 25 চেণ্টিমিটাৰ যিটো আমি ডি বুলি কৈছিলোঁ তাৰমানে আমি অবজেক্টটো আকৌ এই ইমেজটো ক্লিয়াৰলি দেখিবৰ কাৰণে এ ডাবল ডেছ বি ডেছ ইমেজটো ক্লিয়াৰলি দেখিবৰ কাৰণে লেন্সখনৰ পৰা আমাৰ ইমেজটো কিমান ডিষ্টেঞ্চ হ'ব লাগিব 25 চেণ্টিমিটাৰ মিনিমাম সেইটো হ'ল ডি গতিকে আমি সেইটো কাৰণে এই লেন্সখন আমি এডজাষ্ট কৰি থাকিব পাৰোঁ যাতে তোমাৰ এনেকুৱাকৈ এই যিটো অবজেক্টটো যাতে অ' আৰু এফৰ মাজত আহিব পাৰে বা ইমেজটো আমি যাতে ক্লিয়াৰ দেখা পাওঁ নহ'লে ব্লাৰ দেখা নাপাওঁ তাৰ কাৰণে আমি এই লেন্সখন আমি এডজাষ্ট কৰি থাকিব পাৰোঁ গতিকে এইখন লেন্সে ইয়াত আকৌ তোমাৰ কি কৰিলে ৰিফ্ৰেকশ্যন কৰি এটা ডাঙৰ ভাৰ্চুৱেল ইমেজ ফৰ্ম কৰিছে এতিয়া চোৱা অবজেক্টটো প্ৰথমতে সৰু আছিলে চোৱা তাৰপিছত অকণমান ডাঙৰ হ'ল আৰু এবাৰ চোৱা কিমান ডাঙৰ হ'ল এইটোতকৈ এইটো বহুত বেছি ডাঙৰ হয় আৰু সেইটো কাৰণে আমি এই যিখন মাইক্ৰস্কোপ এই যিটো মাইক্ৰস্কোপ এইটো কওঁ আমি কম্পাউণ্ড মাইক্ৰস্কোপ এতিয়া কম্পাউণ্ড মাইক্ৰস্কোপত আমি জাষ্ট মই ৰে ডায়াগ্ৰামটো ড্ৰ কৰি পেলাই তোমালোকে কেনেকৈ ইমেজ ফৰ্ম কৰে সেইটো মই দেখাই দিলোঁ ইয়াৰ নেক্সট মেগনিফিকেশ্যন আমি নেক্সট ক্লাছত উলিয়াম থেংক ইউ